টিয়কৰ ঘৰফলীয়া প্ৰাথমিক বিদ্যালয়ত মুখ্য সচিব জ্যেষ্ঠ বৰুৱা। টিয়ক সমষ্টিৰ ছটাস্থিত 113 নং ঘৰফলীয়া প্ৰাথমিক বিদ্যালয়ত অসম চৰকাৰৰ মুখ্য সচিব জ্যেষ্ঠ বৰুৱা উপস্থিত হৈ ছাত্ৰ ছাত্ৰীসকলৰ লগত বাৰ্তালাপ কৰে। উল্লেখ্য যে মুখ্য সচিবগৰাকী গুণোৎসৱ উপলক্ষে উক্ত বিদ্যালয়খনত উপস্থিত হৈ বিদ্যালয়ৰ পৰিৱেশ, আন্তঃগাঁথনিকে ধৰি ছাত্ৰ ছাত্ৰীৰ পঢ়াৰ মানদণ্ড আদিত আলোকপাত কৰে। তেওঁ পাঠ্যক্ৰম অন্তৰ্ভুক্ত বিভিন্ন বিষয় শিক্ষাদান কৰাৰ লগতে অনাগত দিনত কিদৰে আগুৱাই যাব তাৰ ওপৰত মন্তব্য আগবঢ়ায়। ইপিনে অসমীয়া ভাষাৰ সমান্তৰালকৈ ইংৰাজী আৰু হিন্দী ভাষাটো সৰুৰে পৰাই ছাত্ৰ ছাত্ৰীসকলক শিকোৱাৰ ক্ষেত্ৰত শিক্ষক তথা অভিভাৱকসকলক গুৰুত্ব প্ৰদান কৰিবলৈ আহ্বান জনায়। উল্লেখ্য যে এই গুণোৎসৱ অসমৰ শিক্ষাৰ ক্ষেত্ৰখনত আমূল পৰিৱৰ্তন আনিব আৰু এই ইতিবাচক পৰিৱৰ্তনে অনাগত দিনত ছাত্ৰ ছাত্ৰীসকলক সৰ্বোচ্চ প্ৰকাৰে আগুৱাই নিয়াত সহায় হ'ব বুলি মুখ্য সচিবগৰাকীয়ে আশা প্ৰকাশ কৰে। দুবাৰ আহিছো, এবাৰ 2017 চনত আহিছিলো স্কুলত, সময়তে আহিছিলে গুণোৎসৱৰ সময়তে ল'ৰা ছোৱালীৰ লগত এদিন আছিলো মই, আৰু এইবাৰ আকৌ মই এই স্কুলখনৰ কথা কৈ পেলাই মই নিজকে ইয়াতে নমিনেট কৰিলোঁ আহিবলৈ। টেনিয়ামগুৰি আৰু ভকতগাঁও স্কুললৈ মোৰ নামটো পঠোৱা হৈছিলে, কিন্তু মই যাব নোৱাৰিলোঁ, এতিয়া এনেই যাম পঠোৱাবলৈ। এই স্কুলখনৰ এতিয়া ষ্টুডেণ্টছৰ সংখ্যাও বাঢ়ি গ'ল আগতকৈ, আৰু যদি আমি তুলনা কৰোঁ অন্য এই ধৰণৰ স্কুলত, এই স্কুলৰ এতিয়াও ষ্টেণ্ডাৰ্ড ঠিকেই আছে বুলি কওঁ, কিন্তু ল'ৰা ছোৱালীবোৰ যদি ভালকৈ ডাঙৰ মানুহ হ'বলৈ আমি যদি উৎসাহ দিওঁ আৰু যাতে তেওঁলোকক পঢ়ে ভালকৈ, তেতিয়াহ'লে আপোনাৰ ল'ৰা ছোৱালীবোৰ বহুত দূৰ যাব। এনে গাঁৱলীয়া পৰিৱেশ আৰু ঘৰত কি ধৰণৰ পৰিৱেশ আছে মই ঠিক নাজানো, যে তেওঁ শিক্ষাৰ প্ৰতি তেওঁলোকৰ ঘৰত মানুহ মাক বাপেকে জোৰ দিয়ে নে নিদিয়ে এইখিনি নাজানো। আজি গাৰ্জেনবিলাকৰ লগত মই দুপৰীয়া যেতিয়া কথা পাতিম তেতিয়া মই গম পাম আৰু তেওঁলোকৰ লগতে কি কৰিব লাগে এইটো মই অলপ উপদেশ দিব পাৰিম। মোৰ বিদ্যালয়ৰ পৰা চাই গৈ যিটো মানে সহজতে মা অভিভাৱকে কয় যে ইয়াত পঢ়িলে হয়তো অসমীয়া মিডিয়ামত পঢ়িলে পিছলৈ অকণমান দিগদাৰ হ'ব, কিন্তু নহয় পিছত যদি দিয়ে ইংৰাজীটো ভালকৈ বুজিবই লাগিব, পঢ়িবই লাগিব, আৰু এইটো এতিয়া ইংৰাজীখিনি ইয়াত মানে 5 জন মানে খুব ভালকৈ ইংৰাজী পঢ়িব পাৰে আৰু বাকীবোৰ ইমান ভালকৈও নোৱাৰে, কিন্তু বুজি পোৱা শক্তিটো অলপ কম, এইটো তেওঁলোকে ইংৰাজীটো কম বুজে, আৰু ভালকৈ পঢ়িবৰ কাৰণে ডেইলি যদি প্ৰেক্টিচ কৰে তেতিয়া মুখস্থ নিচিনা হৈ যাব আৰু তেতিয়া তাত এটা মানে ৰিডিঙৰ ওপৰত এটা দখলতা আহিব, এতিয়া সেইটো নাই হোৱা। ছাৰ অসমীয়া মাধ্যমৰ যিবোৰ চৰকাৰী বিদ্যালয় ইংলিছ বিষয়টোৰ ওপৰত বেছি গুৰুত্ব দিব লাগে, মই ভাবোঁ দিব লাগে, কাৰণ ইংৰাজীটো লাগিব, কাৰণ অসমতে তেওঁলোকে চাকৰি নাপাব পাৰে, বাহিৰত যাব লগা অৱস্থাত হ'ব পাৰে, যদি বাহিৰত যায় যে ইংৰাজী লাগিবই, ইংৰাজী আৰু নহ'লে আজিকালিতো হিন্দী লাগিব, ইংৰাজী জানিলেতো আৰু বেছি সুবিধাজনক হয়। টিয়কৰ পৰা স্মৃতি পিয়াল আহনৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী। Thank you.